আবৃত্তি কৰিবলৈ মোৰ কবিতাটিৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছো তথাপি নীলিম হলিল ৰাখি বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ অন্তৰখনি সাগৰৰ দৰে নীলা বেদনাৰে দেখা নাই তুমি, উঠিছে মৰিছে যত বাসনাৰ লক্ষ্যটো তোমাৰে স্মৃতিহীন চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱো কৰা নাই ফুলনি বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু বাৰিষাৰ আকাশত ডাৱৰৰ পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত। দেখিছানে ৰঙৰ উৎসৱ, মাছ দেখা সাৰ পাই, শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত। ভাবিছানে এটিবাৰো পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ। মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীন প্ৰিয়া। তুমি জানা মাথো, তুমি মই তুমিতো নাজানা হাল। কিয় গায় কিয় আমি গাথো জয় পৰা মালতীৰ জয়ৰ গৌৰৱমালা। মিলনৰ কাৰেং সোণালী সাজু কিয় পৃথিৱীৰ দুখৰ বোকাৰে আমি হৃদয়ৰ ৰঙা তেজ ঢালি। প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নুবুজিবা সখী, কিনো বেদনাত হস্তিত প্ৰতিষ্ঠা কৰা দেৱীক বিষয়টো আমি বিজয়াৰ বিফল সন্ধ্যা। সন্ধিয়া আহিছে নামি থক হেৰা, নেলাগে জ্বলাব চাকি দুটি নয়নৰ সহজ প্ৰভাৰে। আজি নাখিবা তুমি অন্ধকাৰ ঘোৰ জগতৰ। এইখিনিয়ে কৈ মই মোৰ কবিতাটিৰ সামৰণি মাৰিছো। ধন্যবাদ।